ফার্স্ট অফ অল সেইদিনাখন মই বহুত ষ্ট্ৰেছফুল আছিলোঁ, সেইকাৰণে একো ক'ব পৰা নাছিলোঁ। আৰম্ভ কৰিছোঁ। উপস্থিত সন্মানীয় আমাৰ সাংবাদিক বন্ধুসকল, নমস্কাৰ। আপোনালোকক ধন্যবাদ জনাইছোঁ যে এতিয়ালৈকে আপোনালোকে আমি যিখিনি কথা ক'ব বিচাৰিছোঁ সেই কথাখিনি আপোনালোকে প্ৰচাৰ কৰিছে, ৰাইজৰ কাষত লৈ গৈছে। ভাৰতবৰ্ষত আমি মহিলাক দেৱীৰ স্থান দিওঁ। আমি লক্ষ্মী কওঁ, সৰস্বতী কওঁ, আৰু যেতিয়া দৰকাৰ পৰে তেতিয়া এগৰাকী নাৰী দুৰ্গাও হ'ব লাগে। কিন্তু আমাৰ সমাজ ব্যৱস্থাও এনেকুৱা হয় কি যেতিয়া নাৰীয়ে দুৰ্গা হ'বলগীয়া হয় বা নাৰীয়ে যেতিয়া নিজৰ ওপৰত হোৱা হাৰাচমেণ্ট বা এবিউজ বা টৰ্চাৰ সেইখিনি বিষয়ে যেতিয়া ক'বলৈ যায় তেতিয়া কিন্তু নাৰীৰ ওপৰতে প্ৰশ্ন কৰা বেছিভাগ, মানে বেছিভাগ লোকে নাৰীৰ ওপৰতে প্ৰশ্ন কৰে। এইটো মই দভাৱে অনুভৱ কৰিছোঁ। কংগ্ৰেছ পাৰ্টীয়ে মোক বহিষ্কাৰ কৰিছে। এই সিদ্ধান্ত কংগ্ৰেছ পাৰ্টীৰ হয় আৰু এই সিদ্ধান্তই মোক যথেষ্ট আঘাতো দিছে। আমাৰ পৰিয়ালৰ 4 জেনেৰেশ্যন কংগ্ৰেছ দলৰ লগত জড়িত হৈ আছিলে, সম্পৰ্ক আছিলে। সেই যিটো ৰিলেশ্যনশ্বিপ আমাৰ পৰিয়ালৰ কংগ্ৰেছৰ লগত, সেইটো মই বুজিও পাওঁ। সেই তাৰ প্ৰতি মোৰ জিম্মেদাৰীও আছে, দায়িত্বও আছে, আৰু সেই দায়িত্ব মই পালন কৰি আহি আছিলোঁ আৰু ভৱিষ্যতৰ দিনতো কৰি যাম বুলি মই আশাবাদী। পাৰ্টীয়ে কিছু সময় পিছত নিজে অনুভৱ কৰিব কি যি মই ইছ্যু উঠাইছোঁ, যিকেইটা মুদ্দা মই উঠাইছোঁ সেইকেইটাৰ সত্যতা আছে, সেইকেইটা সত্য হয় আৰু সেই কথাকেইটা, এই ইছ্যুকেইটা, এই মুদ্দাকেইটা ৰাইট হয়। হিন্দীত এষাৰ কথা আছে, সত্য কো পৰেশান কিয়া যা সকতা হে লেকিন সত্য কো পৰাজিত নহীঁ কিয়া যা সকতা হে। যদিও দলে আমাক বহিষ্কাৰ কৰিছে, আমাৰ বিশ্বাস যে যেতিয়া সত্য কথাখিনি প্ৰমাণিত হ'ব আমি যিখিনি কৈছোঁ, দলে মোক ভুল বুজিছে, দলৰ কিছুমান নেতাই মোক ভুল বুজিছে, সেইসকলে সময়ত গম পাই যাব কি মই যিখিনি কথা উত্থাপন কৰিছোঁ, যিখিনি মই কথা কৈছোঁ সেইজন, সেইখিনি দলৰ ওপৰত নহয় কেৱল এজন ব্যক্তিৰ ওপৰত, এজন এনেকুৱা ব্যক্তি যোনজন ব্যক্তিয়ে মহিলাক সন্মান কৰিব নাজানে। দেশৰ বিভিন্ন জেগাৰ পৰা আমাৰ কংগ্ৰেছ দলৰ নেতা, কৰ্মকৰ্তা আৰু মোৰ নিজৰ কলিগছ, ফিমেল কওক মেল কওক, মোৰ লগত হোৱাটছএপৰ যোগেৰে, ফোনৰ যোগেৰে যোগাযোগ কৰিছে আৰু মোক মেণ্টেলি ছাপৰ্টো কৰিছে। কিন্তু তাৰ মাজতো কিছুমান আছে যিসকল শ্ৰীনিবাসৰ ইনষ্ট্ৰাকশ্যনছত, যিসকল পেইড ছ'চিয়েল মিডিয়া ৱৰ্কাৰ্ছ, সেইসকলে মোৰ ইমেজটো মেলাইন কৰিবলৈ চেষ্টা কৰি আছে, মোক আৰু মানসিকভাৱে ছ'চিয়েল মিডিয়াত হাৰাছমেণ্ট কৰিবলৈ চেষ্টা কৰি আছে যাতে মই দুৰ্বল পৰি যাওঁ আৰু এই যুঁজখনৰ কাৰণে মোৰ কনফিডেন্সটো নাইকিয়া হৈ যায়। কিন্তু তেওঁ ভুল বুজিছে, মই তেওঁ ট্ৰলছৰ পৰা মোৰ কোনো এফেক্ট হোৱা নাই আৰু এই আইনী যুঁজখন মই আগবঢ়াবলৈ মই ৰেডি হৈ আছোঁ। তেওঁ ক'ভিডৰ সময়ত বহুতে, মানে তেওঁ পেইড আৰ্মীয়ে কৈছে, অক্সিজেন মেন হয় তেখেতে ক'ভিডৰ সময়ত ইমান কাম কৰিছে, মই ছিষ্টেমতে আছিলোঁ। তেওঁ ক'ভিডৰ সময়ত তেওঁ যে নিজৰ মেচিহা ইমেজটো ক্ৰিয়েট কৰিছে সেইটো এটা পি আৰ ষ্টাণ্ট, এটা পি আৰ এক্সাৰচাইজ আছিলে। টুইটাৰত যেতিয়ালৈকে কোনোবা এজনে মানে অক্সিজেন চিলিণ্ডাৰ বা ইনজেকশ্যন নিবিচাৰে তেতিয়ালৈকে তেওঁ কোনো ধৰণৰ সহায় নকৰে। আৰু এই কথাষাৰ দলৰ শীৰ্ষ নেতাসকলেও গম পায় কি পি আৰ ষ্টাণ্ট আৰু এক্সাৰচাইজ তেখেতে সেই সময়ত কৰিছিলে। তো কোনোবা যদি অক্সিজেন মেন হ'ল তেখেতে কি মহিলাৰ ওপৰত অবিউজ আৰু হেৰাচমেণ্ট কৰিব নোৱাৰে নেকি, ভগৱান হৈ গ'ল নেকি? এতিয়া তাৰ উপৰিও শ্ৰীনিবাসৰ ট্ৰল আৰ্মীয়ে মোৰ ইডি কেছৰ কথা বাৰে বাৰে প্ৰসংগ সেইটো উত্থাপন কৰি আছে।
মোৰ মনত আছে যে মই তেখেতকো কৈছিলোঁ আৰু অসমৰ শীৰ্ষ নেতাসকলকো কৈছিলোঁ আৰু তেখেতলোকো বিশ্বাস মোৰ ওপৰত কৰিছিলে আৰু তেখেতলোকে মোৰ কাৰণে ছাপৰ্ট কৰি কৈছিলে কি যিকেইটা এই সাৰধাৰ ৰিলেটেড যিকেইটা কেছত মোৰ নাম হাঙুৰ খাইছে সেইটো পিয়'ৰলি এটা বিজনেছ ট্ৰানজেকশ্যন আছিলে অনুভূতি প্ৰিণ্টাৰ্ছ এণ্ড পাব্লিকেশ্যনৰ ওপৰত আৰু শ্ৰদ্ধা প্ৰিণ্টিং এণ্ড পাব্লিকেশ্যনৰ ওপৰত শ্ৰদ্ধা ৰিয়েলিটিৰ লগত আমাৰ কোনো সম্পৰ্ক নাই আমাৰ সম্পৰ্ক আছিলে শ্ৰদ্ধা প্ৰিণ্টিং এণ্ড পাব্লিকেশ্যনৰ ওপৰত এণ্ড ইট ইজ এ পিয়'ৰলি বিজনেছ ডিল আৰু এই ইডি কেছটো লৈ পেলাই য'ত এফালে এটা সময়ত কংগ্ৰেছ দলে মোক মানে মানে ছাপৰ্ট কৰিম বা মেণ্টেলি সাহস দিম বুলি কৈছিলে কিন্তু শ্ৰীনিবাসৰ ট্ৰ'ল আৰ্মীয়ে এতিয়া সেই কেছটো উজুহা দেখাই পেলাই মোক বদনাম কৰিবলৈ চেষ্টা কৰিছে মই পুনৰবাৰ কওঁ এই কেছটোৰ লগত মোৰ কোনো সম্পৰ্ক নাই নাই মোৰ এটা চহী আছে নাই মোৰ এখন মিটিং হৈছে ইট ইজ এ পিয়'ৰ বিজনেছ ট্ৰানজেকশ্যন আৰু ইয়াত মোৰ কোনো মই এইটো যিটো জুডিচিয়েল ফাইট হ'ব ইয়াত মই ফাইটো কৰিম আৰু মই যিখিনি আমি এতিয়ালৈকে প্ৰমাণ পাইছোঁ মোৰ মই সেইখিনি ই ডি আপিলত দাখিলো কৰিম এতিয়া তেওঁ কৈ আছে মোৰ মই দুটা অৰ্গেনাইজেশ্যনেল ইলেকশ্যনত মই পৰাজিত হৈছোঁ বুলি তেওঁ বাৰে বাৰে কৈ আছে মই ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ কি 2014 চনত মই যোৰহাট লোকসভা যুৱ কংগ্ৰেছৰ নিৰ্বাচন খেলিছিলোঁ আৰু সেই সময়তে সভাপতিৰ যিটো পোষ্ট আছিলে সেইটো ST/SC ৰিজাৰ্ভেশ্যন আছিলে আৰু সেইবাবে মই সেইটো জানি পেলাও মই নিৰ্বাচন খেলিছিলোঁ আৰু সেইবাবে হায়েষ্ট ভোট পোৱাৰ পিছতো মই উপসভাপতি হৈছিলোঁ আৰু মই দায়িত্ব পালন কৰিছিলোঁ তাৰপিছত 2018 চনত যেতিয়া যুৱ কংগ্ৰেছৰ আকৌ নিৰ্বাচন হ'ল তেওঁ অসমৰ ৰাইজে কংগ্ৰেছৰ নেতাসকলে আৰু বিশেষকৈ সাংবাদিক বন্ধুসকলে জানে কি সেই সময় 2018 চনৰ নিৰ্বাচনত কোনবিলাক নেতাই মোৰ বিৰোধিতা কৰিছিলে আৰু মই অকলে গ্ৰাছৰুট যুৱক যুৱতীৰ সহায় পায় আৰু কিছু কিছু স্থানীয় লোকেলৰ নেতা সহায় পাই পেলাইহে মই প্ৰথম উপসভাপতি হৈছিলোঁ আৰু কোনো মহিলা কোটাত অহা নাছিলোঁ মই তো শ্ৰীনিবাস ডাঙৰীয়াই নিজৰ পেইড ট্ৰলেৰে যে বাৰে বাৰে কৈ আছে মই দুটা অৰ্গেনাইজেশ্যনেল ইলেকশ্যন হাৰিছোঁ মই হৰা নাই প্ৰথমবাৰতো মই হায়েষ্ট ভোট পাইছোঁ আৰু ছেকেণ্ডবাৰত মই যেতিয়া খেলিছিলোঁ মই ঢৌৰ বিৰুদ্ধে য'ত মোক কোনো স্থানীয় মানে কোনো ডাঙৰ নেতাই মোক সহায় কৰা নাছিলে সেই সময়ত মই অকলে যুঁজি পেলাই মই ফাৰ্ষ্ট ভাইচ প্ৰেচিডেণ্ট হৈছিলোঁ